হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে যদি এতিয়াও চৰকাৰী টয়লেটৰ বাবে এপ্লাই কৰা নাই তেন্তে কেনেকৈ এপ্লাই কৰিব পাৰিব ষ্টেপ ষ্টেপ বাই দেখুৱাই দিম আৰু জনাই দিম। সেইবাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোক যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব। প্ৰথমে আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি ল'ব, স্বচ্ছ ভাৰত মিছন বুলি তাৰ চাৰ্জবোৰত চাৰ্জ কৰিব। চাৰ্জ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত যোনটো প্ৰথম লিংক আহিব আপোনালোকে সেই লিংকটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ স্বচ্ছ ভাৰত মিছনৰ অফিচিয়েল পৰ্টেললৈ আহি যাব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত যোনটো প্ৰথম লিংকটো দি ৰাখিম, তাতো গৈ আপোনালোকে এই অফিচিয়েল ছাইটলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে জাষ্ট তললৈ স্ক্ৰল কৰি যাব। স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব, এপ্লিকেশ্যন ফৰ্ম ফৰ ISSLS, যে এই ফোনটোত ক্লিক কৰিব। এই ফোনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা অপশ্যন চাব পাব, আপোনালোকে ইয়াৰ পৰা চিটিজেন ৰেজিষ্ট্ৰেশ্যন আছে যে এই ফোনটোত ক্লিক কৰিব। এই ফোনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াত প্ৰথমে আপোনাৰ আধাৰ কাৰ্ডৰ লগত লিংক থকা মোবাইল নম্বৰটো আপোনালোকে এই বক্সত দি দিব। তাৰপিছত যাৰ নামত এপ্লাই কৰিব তাৰ নামটো আপোনালোকে এই বক্সত দি দিব। তাৰপিছত মেল ফিমেল যিটো সেইটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ গাঁৱৰ নামটো ইয়াত টাইপ কৰি দিব। তাৰপিছত ইয়াত আপোনাৰ ষ্টেটটো ছিলেক্ট কৰি ল'ব, যিহেতু আমাৰ আসামটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকে ইয়াত যে এটা কেপচা চাপ হৈছে, এই কেপচাটো আপোনালোকে এই বক্সত বহাই জাষ্ট ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰি দিব। ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে পুনৰ আপোনালোকে এই পেজলৈ বেক আহি যাব। তাৰপিছত আপোনাৰ এতিয়া যোন নম্বৰটো দিছিলে সেই নম্বৰটো আপোনালোকে এই বক্সত বহাই গেট অ' টি পিত ক্লিক কৰি দিব। তাৰপিছত এটা অ' টি পি আহিব, সেই অ' টি পিটো আপোনালোকে ইয়াত যে এটা বক্স আছে এণ্টাৰ অ' টি পি বুলি এই বক্সটো আপোনালোকে বহাই দিব। তাৰপিছত আপোনালোকে ইয়াত যে এটা ছিকিউৰিটি কোড চাব হৈছে, মানে কেপচা, এই কেপচাটো আপোনালোকে আছে এণ্টাৰ ছিকিউৰিটি কোড, আপোনালোকে ইয়াত বহাই জাষ্ট আপোনালোকে ইন অপশ্যনটোত ক্লিক কৰি দিব। কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ আহিব। তাৰপিছত আপোনালোকে লেফ্ট চাইডত থ্ৰী লাইন বুলি আছে, এই থ্ৰী লাইনটোত ক্লিক কৰি দিব। এই থ্ৰী লাইনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে দুটা অপশ্যন পাব, নিউ এপ্লিকেশ্যন আৰু ভিউ এপ্লিকেশ্যন। আপোনালোকে নিউ এপ্লিকেশ্যন আছে যে ওপৰৰ লিংকটোত ক্লিক কৰি দিব। ওপৰৰ লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে অলপ সময় ৱেইট কৰিব। তাৰপিছত আপোনালোকে ইয়াত চাব পাৰে কোনে কোনে এপ্লাই কৰিব পাৰিব, মানে সকলো ইনফৰ্মেশ্যন দিয়া আছে। এই আঁতৰাবলৈ আপোনাৰ মোবাইলত যিকোনো এটা জেগাত টেপ কৰিলে আঁতৰি যাব। তাৰপিছত প্ৰথমে আপোনাৰ ষ্টেট নামটো ছিলেক্ট থাকিব, আপোনাৰ ডিষ্ট্ৰিক্ট নামটো ইয়াৰ পৰা আপোনালোকে ক্লিক কৰি আপোনালোকে ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্ট নামটো ভালদৰে চাই আপোনালোকে ছিলেক্ট কৰি ল'ব। তাৰপিছত ডিষ্ট্ৰিক্ট নামটো ছিলেক্ট কৰাৰ পিছত আপোনাৰ ব্লক নামটো আপোনালোকে ইয়াত পাই যাব, ব্লক নামটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ পঞ্চায়তৰ নামটো আপোনালোকে এই এৰটোত ক্লিক কৰি আপোনালোকে ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ ভিলেজ নেম, আপোনাৰ গাঁৱৰ নামটো ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব। গাঁৱটো ছিলেক্ট কৰাৰ পিছত হেবিটেশ্যন নেম আপোনালোকে এই এৰটোত ক্লিক কৰি আপোনাৰ হেবিটেশ্যন নামটো ছিলেক্ট কৰিব। তাৰপিছত নেক্সট ষ্টেপ আপোনাৰ নেম অফ দ্য এপ্লিকেশ্যন এজ পাৰ আধাৰ কাৰ্ড, আপোনাৰ আধাৰ কাৰ্ডৰ লগত যেনেকুৱা নামটো আছে ছেম নাম আপোনালোকে এই বক্সত লিখি ল'ব। তাৰপিছত আধাৰ কাৰ্ড নম্বৰটো আপোনালোকে এই বক্সত টাইপ কৰি দিব। তাৰপিছত আপোনালোকে যে ইয়াত এটা বক্স চাব গৈছে, এই বক্সত টিক লগাই দিব। টিক লগাই জাষ্ট আপোনালোকে তললৈ স্ক্ৰল কৰি আহি আপোনালোকে ইয়াত এটা ভেৰিফাই আধাৰ নাম্বাৰ বুলি অপশ্যন এটা আছে, এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এই অপশ্যনটো ঘিৰি লৈ যাব। তাৰপিছত আপোনাৰ ঘৰৰ মহিলাই যদি এপ্লাই কৰিছে তেন্তে তেওঁৰ হাজবেণ্ডৰ নামটো ইয়াত দি দিব, যদি আপুনি নিজে কৰিছে তেন্তে আপোনাৰ দেউতাৰ নামটো ইয়াত দি দিব। তাৰপিছত মেল ফিমেলটো আপোনালোকে ইয়াৰ পৰা ক্লিক কৰি ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ কেটেগৰি, আপুনি এই কেটেগৰিটো আপোনালোকে এই বক্সত ক্লিক কৰি আপোনালোকে APL BPL যিটো হয় সেইটো আপোনালোকে ছিলেক্ট কৰি লওঁ। মই ছিলেক্ট কৰি লওঁ, যিহেতু মই BPL BPLটো ছিলেক্ট কৰি ল'লোঁ। তাৰপিছত আপোনাৰ আহি যাব চাব কেটেগৰি, আপুনি SC ST জেনেৰেল যিটো হয় সেইটো আপোনালোকে এই অপশ্যনটোত চাব কেটেগৰি অপশ্যনটোত ক্লিক কৰি আপোনালোকে ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ আধাৰ কাৰ্ডটো ছিলেক্টে থাকিব। তাৰপিছত পুনৰ আকৌ আধাৰ কাৰ্ড নম্বৰটো আপোনালোকে এই বক্সত দি দিব। তাৰপিছত আপুনি ইয়াৰ মোবাইল নম্বৰ আৰু ইমেইল আইডিটো নিদিলে হয়, অপশ্যনেল হয়। আপোনালোকে চাবলৈ ইয়াত ৰঙা ষ্টাৰ নাই, যোনটো ৰঙা ষ্টাৰ আছে সেইটো ফিল কৰিলে হৈ গ'ল। তাৰপিছত আপোনাৰ এড্ৰেছটো আপোনাৰ পুনৰ আকৌ ইয়াত দিব লাগিব। এড্ৰেছটো দি আপোনালোকে তললৈ স্ক্ৰল কৰি আহিব, আপোনাৰ বেংকৰ ডিটেইলসমূহ ইয়াত দিব লাগে। তাৰপিছত আপোনালোকে ইয়াত চাব পাৰিছে IFSC কোড, আপোনাৰ পাছবুকত IFSC কোডটো পাই যাব। আপোনালোকে IFSC কোডটো এই বক্সত দি দিব। দি পেলাই জাষ্ট আপোনাৰ নাও ইয়ৰ IFSC কোড আছে এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰিলে আপোনাৰ বেংকৰ নাম কেইটামান অপশ্যন ইয়াত নিজে ছিলেক্ট কৰি ল'ব। যদি ছিলেক্ট নকৰে তেন্তে আপোনালোকে টাইপ কৰি দিব লাগিব, যেনেকৈ আপোনাৰ নেম অফ দ্য বেংক নেম, আপোনাৰ বেংকৰ নামটো ইয়াত ছিলেক্ট কৰি ল'ব পাৰে। যদি নলয় তেন্তে আপোনালোকে লিখি ল'ব লাগিব। তাৰপিছত ব্ৰাঞ্চ অফ দ্য বেংক, আপোনাৰ ব্ৰাঞ্চখন কোনখন হয় সেই ব্ৰাঞ্চ দি দিব। যদি ছিলেক্ট নহয় নিজে তাৰপিছত আপুনি টাইপ কৰি দিব লাগিব। তাৰপৰা ব্ৰাঞ্চ এড্ৰেছ, মানে আপোনাৰ ব্ৰাঞ্চখন কোনখন এড্ৰেছ জেগাত আছে সেই জেগাখনৰ নাম দিব লাগিব। যদি নহয় তেন্তে আপুনি ইয়াৰ টাইপ কৰি দিব লাগিব। তাৰপিছত আপোনাৰ বেংকৰ ষ্টেট, কোনখন ষ্টেটত আপোনাৰ বেংকখন আছে ইয়াৰ পৰা ছিলেক্ট কৰিব লাগিব। যদি তাত ক্লিক কৰাৰ লগে লগে আপুনি হৈ যায় তেতিয়া আপুনি দিব নালাগে। তাৰপিছত আপোনাৰ বেংক ডিষ্ট্ৰিক্ট, আপোনাৰ বেংকখন কোনখন ডিষ্ট্ৰিক্টত আছে সেই ডিষ্ট্ৰিক্টৰ নাম দিব লাগিব। তাৰপিছত আপোনাৰ একাউণ্ট নম্বৰ, আপোনাৰ একাউণ্ট নম্বৰখন এই বক্সত দি দিব। তাৰপিছত কনফাৰ্ম কৰিবৰ কাৰণে পুনৰ আকৌ এই বক্সত আপোনাৰ একাউণ্ট নম্বৰটো দি দিব। দি পেলাই আপোনালোকে ইয়াৰ চাব পাৰে
স্কেন ফার্স্ট পেজ অফ পাসবুক আপনার ফার্স্ট পেজটা আপনাকে ইয়াত আপলোড দিব লাগবে, সো ইস ফাইলত ক্লিক করে আপলোড দিব লাগবে। তার তারপরে আপনাকে ইয়াত চাব হয়েছে পিডিএফ, জেপি, ইজি, জেপিজি, পিএনজি, এইবোৰ ফৰ্মেটত আপোনালোকে বনাই তাৰপিছত আৰু তাৰ ভিতৰতে আপোনালোকে 200 KB-ৰ ভিতৰত আপোনালোকে বনাই তাৰপিছত আপলোড দিব লাগিব। এতিয়া আপুনি কেনেকৈ কৰিব, জেপিজি, জিবি হওক, আপোনালোকে কেনেকৈ কৰিব পাৰিব 200 KB, তাৰ বাবে মই ভিডিঅ' ডিছক্ৰিপশ্যনত এটা ভিডিঅ'ৰ লিংক দি ৰাখিম। সেই ভিডিঅ'টো আপোনালোকে চাই আপোনালোকে কেনেকৈ KBMB কৰে সকলোসমূহ জানি KBMB বনাই তাৰপিছত আপোনালোকে এই চইচ ফাইলত ক্লিক কৰি আপোনালোকে আপলোড দি দিব। আপলোড দিয়াৰ পিছত আপোনালোকে জাষ্ট তলে স্ক্ৰল কৰি আহিব। স্ক্ৰল কৰি আহিলে এপ্লাই বুলি অপশ্যনটো আছে যে এই এপ্লাই বুলি অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ এপ্লাই হোৱা কমপ্লিট হ'ব আৰু এইদৰে আপোনাৰ এটা এপ্লিকেশ্যন আইডি আহি যাব। এই আইডিটো আপোনালোকে ৰাখি দিব, তাৰ জৰিয়তে আপোনালোকে ষ্টেটাছটো চেক কৰিব পাৰিব। তাৰপিছত আপোনালোকে বুজি পাইছে, যদি বুজি পোৱাত কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্ট কৰি জনাব। আৰু আপোনালোকে যদি আৰু আগত টয়লেট এপ্লাই কৰিছিলে টকাটো লাভ কৰা নাই তেন্তে এটা কমেণ্ট কৰি জনাব, মই তাৰ ওপৰত ভিডিঅ' বনাই জনাই দিম আপোনালোকে কিয় টকাটো লাভ কৰিব পৰা নাই। আৰু আজিলৈ দিবলগীয়া ইনফৰ্মেশ্যন ইমানেই আছিলে। আৰু আপোনালোকে যদি এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ'তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।